মূল্যবোধ কিহৰ মূল্যবোধ সেইবিলাকতো মোৰ লগত সেইবিলাক কোনো সম্পৰ্ক নাই। মই চাওঁ কি যে মই যোগান বিভাগৰ মন্ত্ৰী হিচাপে আমাৰ সংবাদ মাধ্যমে মানুহক মানে বিপথে পৰিচালিত কৰি আছে। এতিয়া যোৱাকালি এটা টিভিত দেখিলোঁ যে জিকাৰ দাম বাঢ়িছে, এশ বিলাহীৰ দাম বাঢ়িছে, ৰঞ্জিত দাসে কুম্ভকৰ্ণ নিদ্ৰাত মগ্নম। জিকাৰ দাম এশ টকা হৈছে কি, পাঁচ হাজাৰ টকা যদি হয় তাতে মোৰ সেইটো কণ্ট্ৰলৰ বিষয় নহয়। কিন্তু মোক ক'লে কি হ'ব, মোক কোৱাৰ ফলত কি সংবাদ মাধ্যম যে নাজানে তেওঁলোকে যে অজ্ঞ বিষয়টো সেইটোহে প্ৰমাণ হৈছে। জিকা বিলাহীৰ দাম বাঢ়িছে, মোৰ তাতে কি হ'ল, তাতে মোৰ ব্যক্তিগতভাৱে মোৰ ক্ষতি হৈছে, ময়ো বেছি দামত কিনি খাব লগা হৈছে। কিন্তু সেইটো লৈ যোগান মন্ত্ৰীৰ কি কথা আছে, যোগান মন্ত্ৰীক সেইটো সুধি ল'ব আপোনালোকে। আপোনালোকে ইমান দিনতো যোগান মন্ত্ৰীকে কৰি আছে, ময়ো শুনি আছোঁ। মই বোলো অসমৰ সংবাদ মাধ্যমে এই বিষয়টো যে নাজানে, অসমৰ ৰাইজে বহুতে নাজানে, মই জানো, মই তেতিয়া হাঁহি উঠে। সেই কথা যেতিয়া দেখে যে জিকা ভেন্দি পটলৰ দাম বাঢ়িছে, ৰঞ্জিত দাসে শুই আছে, আৰু মই সেই নিউজটো যেতিয়া পাওঁ মোৰ মনতে এটা বৰ শান্তি লাগে। কাৰণ আমাৰ সংবাদ মাধ্যমে কিমানখিনি জানে সেই কথাখিনি অন্ততঃ অসমৰ কিছুমানে গম পায়। কাৰণ যোগান মন্ত্ৰীৰ দায়িত্বই নহয় এইটো, যোগান মন্ত্ৰী কুম্ভকৰ্ণত নিৰ্ধাৰ, কুম্ভকৰ্ণত নিৰ্ধাৰ জিকাৰ দাম বাঢ়িলে, কিবাহৰ দাম বাঢ়িলে, মই তাতে কি কৰিম, যোনে কনচাৰ্ণ পাৰ্চন তেওঁলোকক ক'ব। নজনাকৈ যদি অসমৰ মানুহক যদি যদি সংবাদ মাধ্যমে যদি ভাবে যে অসমৰ মানুহ বুৰ্বক বুলি, অসমৰ মানুহটো বুৰ্বক নহয়। অসমৰ মানুহে সেইবোৰ যেতিয়া চায় যে জিকাৰ দাম, পটলৰ দাম, ভেন্দিৰ দাম বাঢ়িছে, যোগান মন্ত্ৰী ৰঞ্জিত দাসে শুই আছে, আৰু তেতিয়া কি হয়, তেতিয়া অসমৰ সংবাদ মাধ্যমৰ প্ৰতি মানুহৰ কি হয়, যিটো ধাৰণা, সেই ধাৰণাটো লাহে লাহে সলনি হৈ যায়। দালি চেনি চাউলটো মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়াৰ পৰা দায়িত্ব লৈছে তেতিয়াৰ পৰা অসমৰ আমি ভাৰতবৰ্ষৰ ছাপন্নখন আমাৰ চিটি আছে, ছাপন্নখনৰ চিটিত প্ৰতিদিনে মিনিষ্ট্ৰী অফ কনজিউমাৰ এফেয়াৰ্ছে মানে পাইকাৰী দৰটো তেওঁলোকে মানে সন্ধিয়া ছয় বজাত তেওঁলোকে প্ৰকাশ কৰে। আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দায়িত্ব লোৱাৰ পিছত এই ছাপন্নখন চিটিৰ ভিতৰত গুৱাহাটী চিটিত চাউলৰ দাম অন্য চিটিতকৈ কম, দাইলৰ দাম অন্য টাউনত কৰি গুৱাহাটীত কম, মচুৰ দাইলৰ অন্যত কৰি কম। সেই তালিকাখন আমাৰ তাত আছে, সেই তালিকাখন যিসকলে ৱেবছাইট চায় যে গুৱাহাটীত ইমান, বেংগালোৰত কিমান, হায়দৰাবাদত কিমান, আৰু তেতিয়াতো মানুহে দেখা পায় যে গুৱাহাটীতটো সস্তা, হিমন্ত বিশ্বটো সস্তাত খুৱাইছে। ডিজেলত যেনেকৈ ডিজেলৰ দামটো আমাৰ অসমত সস্তা অন্যতকৈ, সামগ্ৰিকভাৱে দাম বাঢ়িছে, এইটো দাম বাঢ়িব সেইটো স্বাভাৱিক কথা, উন্নয়ন দেশ এখনৰ দামটো বাঢ়িবই। কিন্তু উন্নয়ন দেশৰ দাম বঢ়াৰ পিছতো কিন্তু অন্য চিটিতকৈ গুৱাহাটীত, গুৱাহাটীত কিন্তু দামটো কম, সেইটো মিনিষ্ট্ৰী অফ কনজিউমাৰ এফেয়াৰ্ছৰ যিখন ৱেবছাইটৰ তালিকা প্ৰকাশ হয় আবেলি, সেই তালিকাখন সংবাদ মাধ্যমে চালে নিজে গম পায়। ভাৰতবৰ্ষত নহয়, পৃথিৱীত মূল্য বৃদ্ধি হৈছে, কিন্তু তাৰে তুলনাত কিন্তু গুৱাহাটীত কিন্তু মূল্য বৃদ্ধিটো অলপ হ'লেও কণ্ট্ৰল কৰি ৰাখিবলৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সক্ষম হৈছে। আৰু মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেওঁ ভাৰতৰ অৰ্থনীতিটো ধৰি ৰাখিবলৈ সক্ষম হৈছে। বহু ঠাইত কি হৈছে, প্ৰধানমন্ত্ৰী সলনি হ'বলগীয়া হৈছে, শ্ৰীলংকা পাকিস্তানৰ দৰে ঠাইত দুশ টকা আপোনাৰ চাউলৰ দাম পাকিস্তানত। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সফল হৈছে, তেওঁ অৰ্থনীতি চম্ভালি ৰাখিবলৈ সক্ষম হৈছে। এইবিলাক মই নাচাওঁ, টিভিও নাচাওঁ, পেপাৰো নাচাওঁ, কোন গগৈ মগৈ মই নাজানো, কোনো এক গগৈ একো কৰিব নোৱাৰে, তিনি গগৈ নহয় হাজাৰ গগৈ একো কৰিব নোৱাৰে। যেতিয়ালৈ অসমৰ মানুহৰ হৃদয়ত ভাৰতীয় স্বাভিমান থাকিব, অসমীয়া স্বাভিমান থাকিব, তেতিয়ালৈ কোনো গগৈ মগৈ একো কৰিব নোৱাৰিব।